নমস্কাৰ বন্ধুসকল, আৰজে ষ্টুডিঅ'ত আপোনালোকক জনাইছো স্বাগতম। আজি আমি আপোনালোকক কৰি দেখুৱাম আনবক্সিং Canon EOS 200D। গতিকে আমাৰ পেকেজটো ৰেডি হৈ আছে, আমি আপোনালোকক আনবক্সিং কৰি দেখুৱাম। বলক আজি আনবক্সিং কৰিবলগীয়া প্ৰডাক্ট আমাৰ হাতত আহি পৰিছে, এইটো Canon EOS 200D। গতিকে বন্ধুসকল, ভিডিঅ' আৰম্ভ কৰাৰ আগে আপোনালোকক এটি মোৰ ফালৰ পৰা অনুৰোধ জনাইছো, যদি মোৰ চেনেলটো এতিয়ালৈকে আপোনালোকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰক আৰু ওচৰত থকা বেল আইকনটো দবাই দিব যাতে আমাৰ আগন্তুক আহিবলগীয়া সকলো ভিডিঅ' আপুনি প্ৰথমতে চাব পাৰে। ধন্যবাদ। তেনেহলে এতিয়া ভিডিঅ'টো আৰম্ভ কৰো, আহক। Canon EOS 200D ডুৱেল অটোফোকাছৰ কেমেৰা, দুখন লেন্স লগত আহিছে, এখন 18-55 mm লেন্স আৰু এখন আহিছে 55-250 mm লেন্স। গতিকে আহক পেকেটৰ ভিতৰত কি আছে আমি চাই লওঁ। ধুনীয়া পেকেজত আহিছিল, গতিকে পেকেজটো মই বাহিৰত থৈছো। ইয়াতে আছে আমাৰ ৱাৰেণ্টি কাৰ্ড, লগত আছে আমাৰ ৰিচিপ্টখন। এইটো মই কিনিছো বৰপেটা ৰোডৰ আভা এণ্টাৰপ্ৰাইজৰ পৰা, চৌধুৰী মাৰ্কেটৰ সন্মুখত। গতিকে এইটো আমি এতিয়া আপোনালোকক নেদেখুৱাও, কমেণ্টত ক'ব, ইয়াৰ মূল্যটো আমি আপোনালোকক জনাই দিম। এইখন হৈছে ৱাৰেণ্টি কাৰ্ড, আমি 2 বছৰ ৱাৰেণ্টি পাইছো। ইয়াত নাম্বাৰবিলাক MI নাম্বাৰ এইবিলাক বাগেৰা লিখা থাকে ইয়াতে। এইখন আমাৰ বেয়া হ'লে কামত আহিব। আৰু লগত আছে কেননৰ এটা এডভাৰটাইজ, কেমেৰাৰ এডভাৰটাইজ, এইটো পিছত চাম। লগত দিছে এখন Canon Rebel SL2। একচুৱেলি এইটো কেমেৰাৰ নাম অকল EOS 200D নহয়, ইয়াৰ নাম Rebel SL2 এই বুলিও বাহিৰত জনা যায়। আৰু ইয়াত দিছে ইয়াক ব্যৱহাৰ কৰা নিয়মাৱলীখন ইয়াতে আছে, কেনেকৈ কি কৰিব লাগে। আপোনালোকে যদি এইটো কেমেৰা আনে তেনেহ'লে এইটো নিশ্চয় পঢ়ি ল'ব। ইয়াৰ পিছত পেকেজটো খোলাৰ পিছত ৱাও নাইস, আমি প্ৰথম পাইছো বেল্ট এটা, কেমেৰা বেল্ট। বহুত হাই কোৱালিটিৰ লেডাৰ আছে ইয়াতে। লেডাৰ নহ'ব পাৰে, ৰেজিন, কিন্তু হাই কোৱালিটিৰ কেনন আছে। ধুনীয়া ষ্টাইলৰ ৰঙা আৰু ক'লা, লগতে বগা আখৰৰ। বেল্ট কোৱালিটি বহুত ধুনীয়া কোৱালিটি। আৰু পাইছোঁ লগতে আমি বেটেৰী চাৰ্জাৰ, কেননৰ বেটেৰী চাৰ্জাৰ। গতিকে ধুনীয়া চাৰ্জাৰ হ'ব লাগে, চাৰ্ভিচ ভাল হ'ব লাগে, কাৰণ কেনন আজিকালি সকলোৱে জানে। ইয়াৰ পিছত আমি এতিয়া মেইন যিটো অবিহনে কেমেৰাটো নচলিব, সেইটো আমাৰ মেইনলি বডি, কেমেৰা বডি। গতিকে এইটো হ'ল কেমেৰা বডি, এইটো কেমেৰা বডি Canon EOS 200D। গতিকে বডিটো অলপ চাইজত সৰু, বেলেগ কেমেৰাৰ তুলনাত মোৰ হাতখন সম্পূৰ্ণৰূপে আহিছে। আৰু ইয়াৰে গ্ৰিপটো বহুত ধুনীয়া, লেডাৰ গ্ৰিপ দিছে ইয়াতে। এই গ্ৰিপটো ভাল হয়, বহুত ভাল লাগে, লাইট ৱেইট। এতিয়া কাম কেনেকুৱা কৰে আপোনালোকক দেখুৱাম পিছত। চ' ধুনীয়া, ইয়াতে চিষ্টেমেটিক বেটাৰী ইয়াতে ইনক্লুড আছে। মেমৰি এখন দিছে 16 GB। গতিকে ইয়াতে লিখা আছে, ইয়াতে অপশ্যন আছে, মাইক আছে ইয়াতে, মাইকৰ অপশ্যন আছে ইয়াতে। আৰু এইফালে আছে HDMI ডাটা কেবল কানেকশ্যন, ইয়াতে দিয়া আছে। ভাল, ধুনীয়া, মোৰ ভাল লাগিল। এইখন হৈছে LCD মনিটৰ, এইটো আমি এনেকৈ ঘূৰাবও পাৰিম। একচুৱেলি এইটো মেইন মোৰ ভাল লগা কথাটো হৈছে এই EOS 200D কেমেৰাটোৰ স্ক্ৰীনখন টাচ স্ক্ৰীন। গতিকে আমি চুইচ ব্যৱহাৰ নকৰি আমি টাচ স্ক্ৰীনত টাচ কৰি কিনেও ইয়াৰ আমি ছিটিংবিলাক ইফাল সিফাল কৰিব পাৰিম। ইয়াৰ পিছত আহিছে কিট লেন্স, Canon কিট লেন্স। ইয়াতে নাইস কেপাচিটি, ষ্টেবিলাইজাৰ চিষ্টেম আছে ইয়াতে, ষ্টেবিলাইজাৰৰ সুইচ আছে, লগতে মেনুৱেল ফ'কাছ আৰু অটো ফ'কাছৰ সুইচ আছে। আমি ইচ্ছা কৰিলে মেনুৱেল ফ'কাছত কাম কৰিব পাৰিম লেন্সখনৰ সৈতে।
আৰু অটো ফোকাছতো কাম কৰিব পাৰিম তাৰপিছত ইয়াতে এই লেন্সখনৰ নাম হৈছে EFS 18 to 15 mm লেন্স গতিকে ইয়াৰ কোৱালিটি বহুত ভাল মই বহুত চাইছো ইয়াক আনাৰ আগে আগে বহুত চাইছো গতিকে ভাল কাম হ'ব লাগে ইয়াৰ পিছত আমি এইটো বক্সৰ ভিতৰত লেন্স আছে লেন্স ধুনীয়া এখন জুম লেন্স হ'ব লাগে চাই ল'ব জুম লেন্স কেননৰ এইখনৰ সেম সিস্টেম ষ্টেবিলাইজাৰ আছে ইয়াতে অন অফ কৰিব পাৰিম আমি আৰু অটো ফোকাছ মেনুৱেল ফোকাছৰ সুইচ আছে আৰু এইখনৰ নাম হৈছে EFS 55 to 250 mm লেন্স আৰু এইখন লেন্সৰ ভাল এটা সিস্টেম আছে এইটো STM সিস্টেম এই STM টো আমি বহুত কামত আহে STM লেন্স আমাৰ ভাল হয় STM লেন্স একচুয়ালি ভাল ভিডিও শুট কৰাৰ কাৰণে ফটোগ্ৰাফি কৰাৰ কাৰণে বহুত ধুনীয়া গতিকে এইখন লেন্স 250 mm ৰ লেন্স আমি টেলিফটো শুট কৰিব পাৰিম ইয়াৰ দ্বাৰা গতিকে এইটো বহুত লাইট ওয়েট আৰু বহুত কম্পেটেবল ভাল লাগিছে ইয়াক মই বহুত ভাল লাগিছে গতিকে বন্ধুসকল এইখিনিয়ে ইয়াৰে বস্তু আছিল লগতে বন্ধুসকল মই এটা কথা আপোনালোকক ক'বলৈ পাহৰি গৈছো কেমেৰাটোৰ লগত এইটো বেগো আহিছে ইয়াতে EOS লিখা আছে কেননৰ ফালৰ পৰা আৰু ইয়াৰে বেগটোৰ ভিতৰত ধুনীয়া ৰেড কালাৰ আছে ভাল লাগে ইয়াতে পঞ্চ আছে যাতে আমাৰ কেমেৰাটো কেৰি কৰিলে যাতে একো ডিফেক্ট নহয় তাৰ কাৰণে এটা ধুনীয়া পঞ্চ দিয়া আছে ভাল লাগিছে এই কাৰণে এইটো বেগো কেনন কোম্পানীৰ ফালৰ পৰা EOS 200D লৈ এতিয়া আমি কেমেৰাটো ফিটিং কৰিলো গতিকে ফিটিং কৰি এনেকুৱা লুক হয় আপোনালোকে কেমেৰাটো লুকিং এনেকুৱা ভাল লাইট ওয়েট হয় আৰু ধৰিবলৈ ইয়াক বহুত ধুনীয়া সুবিধা আছে লেন্সবিলাক এনেকুৱাকৈ জুম কৰা হয় আৰু যদি আমি মেনুৱেল ফোকাছ কৰোঁ তেনেহ'লে আমি ইয়াৰ দ্বাৰাই ফোকাছটো আপ ডাউন কৰিব পাৰিম আৰু ইয়াৰ বিষয়ে মই আপোনালোকক জনাই দিছোঁ যে যদি আপোনালোকে বিচাৰে ইয়াৰ ফটো কোৱালিটি আৰু ভিডিঅ' কোৱালিটি লগতে কেমেৰাটো ফিটিং কেনেকৈ কৰা হয় তেনেহ'লে আপোনালোকে কমেণ্ট বক্সত জনাই দিব মই আপোনালোকক এই কেমেৰাটোৰ ফিটিং কেনেকৈ কৰা হয় আৰু ইয়াৰ ভিডিঅ' কোৱালিটি লগতে ফটো কোৱালিটি আপোনালোকক দেখুৱাম মই আব্দুল ৰাজ্জাক RJ ষ্টুডিঅ'ৰ পৰা আপোনালোকলৈ পুনৰবাৰ অনুৰোধ যদি আমাৰ চেনেলটো আপুনি সাবস্ক্ৰাইব কৰা নাই তেনেহ'লে সাবস্ক্ৰাইব কৰক লগতে থকা বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব যাতে আগন্তুক আহিবলগীয়া বিভিন্ন ধৰণৰ ভিডিঅ' আনবক্সিং ভিডিঅ' আহিব গান আহিব নতুন আপডেট হোৱা ভিডিঅ' আহিব আপোনালোকে যদি চাব বিচাৰে সকলোতকৈ প্ৰথমতে তেনেহ'লে আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো টিপি দিব এতিয়া মই আব্দুল ৰাজ্জাক আপোনালোকৰ পৰা বিদায় মাগিছোঁ RJ ষ্টুডিঅ'ৰ পৰা ধন্যবাদ নমস্কাৰ